নিজৰ পৰিয়ালৰ পৰা বিচ্ছিন্ন হৈ প্ৰায় দুমাহ পূৰ্বে যোৰহাটৰ মৰিয়নী ৰেল জংচনত উপস্থিত হৈছিল বিহাৰৰ বেগুচৰাই জিলাৰ এগৰাকী বৃদ্ধা। দুমাহৰ পিছত পৰিয়ালৰ সৈতে পুনৰ মিলন ঘটিল আৰতী দেৱী নামৰ এইগৰাকী মহিলাৰ। দুমাহ পূৰ্বে দিক বিদিক হেৰুৱাই মৰিয়নীৰ চাহ বাগিচাৰ মাজে মাজে ঘূৰি ফুৰিছিল আৰতী দেৱীয়ে। স্থানীয় লোকৰ তৎপৰতাত আৰক্ষীয়ে বৃদ্ধাগৰাকীক উদ্ধাৰ কৰি যোৰহাট ৰেল ৰোডস্থিত শক্তি সদন নামৰ বৃদ্ধাশ্ৰমটোত থকাৰ ব্যৱস্থা কৰিছিল। কিন্তু ভালদৰে কথা ক'ব নোৱাৰাৰ ফলত মহিলাগৰাকীয়ে জনাব পৰা নাছিল নিজৰ ঠিকনা। এটা আনন্দ আৰু সুখৰ মুহূৰ্ত, কাৰণ আমি যোৰহাট জিলা আইন সেৱা প্ৰাধিকৰণে এটা প্ৰচেষ্টা চলাইছিলোঁ আৰু আজি আমি দুজন মানে যি দিশহাৰা এগৰাকী মহিলা তেখেতক তেওঁৰ পৰিয়ালৰ লগত পুনৰ সংযোজন কৰিবলৈ পাৰিছোঁ। যোৰহাট জিলা আইন সেৱা প্ৰাধিকৰণৰ বিষয়ববীয়াই প্ৰতিমাহে যোৰহাটৰ বৃদ্ধাশ্ৰমসমূহ পৰিদৰ্শন কৰে। তেতিয়াই প্ৰাধিকৰণৰ সচিবগৰাকীৰ দৃষ্টিত আহিছিল এই মহিলাগৰাকী। বহু কষ্টৰ পিছত বৃদ্ধাগৰাকী বিহাৰৰ বুলি জনাৰ পিছত বিহাৰৰ আইন সেৱা প্ৰাধিকৰণৰ সৈতে যোগাযোগ আৰম্ভ কৰিছিল যোৰহাটৰ সচিবগৰাকীয়ে। ইয়াৰ পিছতে এই বৃদ্ধা মাতৃগৰাকীৰ ঘৰ বেগুচৰাইত বুলি তথ্য উদ্ধাৰ কৰাত অৱশেষত পৰিয়ালৰ সৈতে যোগাযোগ স্থাপন কৰিবলৈ সক্ষম হয় যোৰহাটৰ এইগৰাকী বিষয়া। আৰু অৱশেষত বৃহস্পতিবাৰে মাতৃক বিহাৰৰ নিজৰ ঘৰলৈ লৈ যাবলৈ যোৰহাটত উপস্থিত হয় এই বৃদ্ধাগৰাকীৰ পুত্ৰ। हमको पता चला प्राय 10-15 दिन हो गया था ना, उसके बाद हम ढूंढने चले भाई, सोचा कोई मैंने बहन वहन पास में चला गया होगा रिश्तेदार पास। কেইগৰাকীমান বিষয়াৰ তৎপৰতাত পৰিয়ালৰ পৰা বিচ্ছিন্ন হৈ পৰা মাতৃক প্ৰায় দুমাহৰ পিছত আন এখন ৰাজ্যত ঘূৰাই পাই অতিকৈ আনন্দিত হৈ পৰিছে আৰতী দেৱীৰ পৰিয়াল। দুৰ্গা পূজাক পহিলে লিখলা হে ঠিক মাথা গৰম হৈ গিয়া বুলি চল যায়গে আব কোনো ঘৰ নাই ৰহা ওইকে লিয়ে চল আয়ে হমকো বঢ়িয়া লগতা হে হমাৰা ঘৰ অতি বাহাদুৰপুৰ। বৃদ্ধাশ্ৰমত থকা এগৰাকী মিকিং মহিলাৰ বাবে বহু কষ্ট কৰি তেওঁৰ হেৰুৱা পৰিয়ালটোৰ সৈতে পুনৰ মিলন ঘটাই দিয়া যোৰহাট আৰু বিহাৰৰ সংশ্লিষ্ট আইন সেৱা প্ৰাধিকৰণৰ বিষয়ববীয়াসকলৰ প্ৰচেষ্টাৰ শলাগ লৈছে সকলোৱে। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট। নিজৰ পৰিয়ালৰ পৰা বিচ্ছিন্ন হৈ প্ৰায় দুমাহ পূৰ্বে যোৰহাটৰ মৰিয়নী ৰেল জংচনত উপস্থিত হৈছিল বিহাৰৰ বেগুচৰাই জিলাৰ এগৰাকী বৃদ্ধা। দুমাহৰ পিছত পৰিয়ালৰ সৈতে পুনৰ মিলন ঘটিল আৰতী দেৱী নামৰ এইগৰাকী মহিলাৰ। দুমাহ পূৰ্বে দিক বিদিক হেৰুৱাই মৰিয়নীৰ চাহ বাগিচাৰ মাজে মাজে ঘূৰি ফুৰিছিল আৰতী দেৱীয়ে। স্থানীয় লোকৰ তৎপৰতাত আৰক্ষীয়ে বৃদ্ধাগৰাকীক উদ্ধাৰ কৰি যোৰহাট ৰেল ৰোডস্থিত শক্তি সদন নামৰ বৃদ্ধাশ্ৰমটোত থকাৰ ব্যৱস্থা কৰিছিল। কিন্তু ভালদৰে কথা ক'ব নোৱাৰাৰ ফলত মহিলাগৰাকীয়ে জনাব পৰা নাছিল নিজৰ ঠিকনা। এটা আনন্দ আৰু সুখৰ মুহূৰ্ত, কাৰণ আমি যোৰহাট জিলা আইন সেৱা প্ৰাধিকৰণে এটা প্ৰচেষ্টা চলাইছিলোঁ আৰু আজি আমি দুজন মানে যি দিশহাৰা এগৰাকী মহিলা তেখেতক তেওঁৰ পৰিয়ালৰ লগত পুনৰ সংযোজন কৰিবলৈ পাৰিছোঁ। যোৰহাট জিলা আইন সেৱা প্ৰাধিকৰণৰ বিষয়ববীয়াই প্ৰতিমাহে যোৰহাটৰ বৃদ্ধাশ্ৰমসমূহ পৰিদৰ্শন কৰে। তেতিয়াই প্ৰাধিকৰণৰ সচিবগৰাকীৰ দৃষ্টিত আহিছিল এই মহিলাগৰাকী। বহু কষ্টৰ পিছত বৃদ্ধাগৰাকী বিহাৰৰ বুলি জনাৰ পিছত বিহাৰৰ আইন সেৱা প্ৰাধিকৰণৰ সৈতে যোগাযোগ আৰম্ভ কৰিছিল যোৰহাটৰ সচিবগৰাকীয়ে। ইয়াৰ পিছতে এই বৃদ্ধা মাতৃগৰাকীৰ ঘৰ বেগুচৰাইত বুলি তথ্য উদ্ধাৰ কৰাত অৱশেষত পৰিয়ালৰ সৈতে যোগাযোগ স্থাপন কৰিবলৈ সক্ষম হয় যোৰহাটৰ এইগৰাকী বিষয়া। আৰু অৱশেষত বৃহস্পতিবাৰে মাতৃক বিহাৰৰ নিজৰ ঘৰলৈ লৈ যাবলৈ যোৰহাটত উপস্থিত হয় এই বৃদ্ধাগৰাকীৰ পুত্ৰ। हमको पता चला प्राय 10-15 दिन हो गया था ना, उसके बाद हम ढूंढने चले भाई, सोचा कोई मैंने बहन वहन पास में चला गया होगा रिश्तेदार पास। কেইগৰাকীমান বিষয়াৰ তৎপৰতাত পৰিয়ালৰ পৰা বিচ্ছিন্ন হৈ পৰা মাতৃক প্ৰায় দুমাহৰ পিছত আন এখন ৰাজ্যত ঘূৰাই পাই অতিকৈ আনন্দিত হৈ পৰিছে আৰতী দেৱীৰ পৰিয়াল। দুৰ্গা পূজাক পহিলে লিখলা হে ঠিক মাথা গৰম হৈ গিয়া বুলি চল যায়গে আব কোনো ঘৰ নাই ৰহা ওইকে লিয়ে চল আয়ে
हमको बढ़िया लगता है। हमारा घर बहादुरपुर বৃদ্ধাশ্রমত থকা এগৰাকী মিকিং মহিলাৰ বাবে বহু কষ্ট কৰি তেওঁৰ হেৰুৱা পৰিয়ালটোৰ সৈতে পুনৰ মিলন ঘটাই দিয়া যোৰহাট আৰু বিহাৰৰ সংশ্লিষ্ট আইন সেৱা প্ৰাধিকৰণৰ বিষয়ববীসকলৰ প্ৰচেষ্টাৰ শলাগ লৈছে সকলোৱে। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট।